গছত কঠাল উঠত তেল নৌ খাওঁতেই চেলবেল এই অবস্থাই হৈছে বিপিএফ দলৰ সম্ভাৱনা আছে সুযোগ আছে কেৱল কামটো হৈহে উঠা নাই মানে শর্মা মন্ত্রী সভাত বিপিএফক অন্তর্ভুক্ত করিব বিপিএফৰ তিনি বিধায়কৰ এজনে মন্ত্রী সভাত ঠাই পাব বিটিসিত ইউপিপিএলক আঁতৰাই বিপিএফ বিজেপিৰ চৰকাৰ গঠন হ'ব অমুকটো হ'ব তমুকটো হ'ব ইত্যাদি ইত্যাদি ইউপিপিএলক আঁতৰাই বিপিএফক বিজেপিয়ে আকোৱালি ল'ব বুলি সংবাদ মাধ্যমৰ আগত বক্তব্য ৰাখি ৰাখি এক প্ৰকাৰ ভাগৰি বহি গ'ল বিপিএফৰ দুৰ্গা দাস বড়ো এইবাৰ ৰবিৰাম নাৰজাৰীৰ পাল ৰাইজে জনমত প্ৰদান কৰি পেলাই গঠন কৰা চৰকাৰ নহয় তালি টপলা মাৰি জুৰি এইবিলাক বনোৱা চৰকাৰ কাৰ কাৰ পৰা হায়াৰ দাহাৰত লৈ পেলাই কাক লগত লৈ পেলাই চৰকাৰ বনাই আছে সেইবিলাকতো জানে যিকোনো সময়ত এই বুজা পৰা তেওঁলোকৰ মাজত ভাঙি যাব পাৰে বিবাহ বিচ্ছেদ হোৱাৰ নিচিনা হৈ যাব পাৰে তেতিয়া চৰকাৰ আমাৰে নহ'লে কাৰ হ'বনো স্বামী স্ত্ৰীৰ ঘৰুৱা কাজিয়াৰ পৰা ৰাজনৈতিক বুজাপৰাৰ স্থায়িত্ব আদি বিভিন্ন উদাহৰণেৰে বিজেপি ইউপিপিএল গণশক্তিৰ বিটিচি চৰকাৰ যিকোনো মুহূৰ্তত ভাঙিব পাৰে বুলি দাবী কৰিলে ৰবিৰাম নাৰজাৰীয়ে ইউপিপিএল বিজেপিৰ যিটো মিলন তেওঁলোকৰ ফ্ৰেম বিবাৰ নিচিনা আজি যে চলি আছে সেইটো যে সদায় চিৰস্থায়ী হ'ব সেইটো নহয় যিকোনো সময়ত তেওঁলোকৰ ফ্ৰেম মহাবত তেওঁলোকৰ ফ্ৰেম বিবাহ সেইটো বিচ্ছেদ হৈ যাব পাৰে কিন্তু বিপিএফৰ এনে জল্পনা কল্পনাক অবান্তৰ যুক্তিহীন আখ্যা দি নাৰজাৰীৰ বক্তব্যৰ প্ৰতিক্ৰিয়া ইউপিপিএলৰ নেতা মন্ত্ৰী ইউজ ইব্ৰাহিমৰ এটা পলিটিক্সত চলিয়ে থাকিব কিন্তু সময়েহে দেখাব কোন স্থায়ী হয় কোন ক্ষণস্থায়ী হয় কথাটো হ'ল যে চৰকাৰ চলি আছে ডেভেলপমেণ্টৰ কাম কৰিব অপজিচনত আছে যেতিয়া অপজিচনৰ ধৰ্ম পালন কৰি আছে স্মৰ্তব্য বিগত বিধানসভা নিৰ্বাচনত বিজেপিৰ পৰা আঁতৰি কংগ্ৰেছ মহাজোঁটত যোগ দি দিশপুৰত চৰকাৰ গঠনত বিফল হৈছিল হাগ্ৰামা মহিলাৰীৰ দল বিপিএফ নিৰ্বাচনৰ পাছতেই কংগ্ৰেছ মহাজোঁট এৰি বিজেপি মিত্ৰজোঁটৰ সৈতে বিধানসভাৰ মজিয়াত বুজাপৰাত অৱতীৰ্ণ হৈ চৰকাৰৰ অংশীদাৰ হোৱাৰ চেষ্টা চলাই আহিছে বিপিএফ দলে ফকিৰা গ্ৰামৰ পৰা কৃষ্ণ বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।